সব অসমৰ বৰ্তমান আটাইতকৈ ভয়াবহ সমস্যাটো হ'ল গৰাকী ভনীৰ সমস্যাৰ কথাটো অসম বিধানসভাৰ মজিয়াত মই প্ৰত্যেকবাৰে কৈ আছোঁ যে অন্য সকলো সমস্যাৰ পিছত এক নম্বৰ সমস্যা এইটো গৰাকী ভনীৰ সমস্যা আৰু বিশেষকৈ নগাঁও জিলাৰ পশ্চিম অংশ আৰু মৰিগাঁও জিলাত বিগত প্ৰায় অৰ্ধ শতাধিক অৰ্ধ শতিকা ধৰি ইয়াত গৰাকী ভনীয়াই মানুহক যিমান জলাকলা খুৱাইছে আৰু হাজাৰ হাজাৰ মানুহক যেনেকৈ গৃহহীন ভূমিহীন কৰিছে আৰু এই কথাটো এই লোকসকলৰ দুৰ্দশা যিসকলে ওচৰৰ পৰা চাইছে বা যিসকলে আহি চাইছে তেওঁলোকে অনুভৱ কৰিব পাৰে গতিকে ইয়াতে কিমান গাঁও বিলীন হৈ গ'ল নদীৰ পূৰ্বে আমি জানিছিলোঁ ধুমকৰাৰ পৰা আৰম্ভ কৰি তাত কিমান উন্নত ব্যৱসায়িক কেন্দ্ৰ আছিলে আৰু সেইবিলাক আজি নদীৰ বুকুত বিলীন হৈ গ'ল বিগত চৰকাৰবিলাকে কোনো এটা চৰকাৰেই আন্তৰিকতাৰে এই সমস্যাটো সমাধান কৰাৰ কাৰণে কোনো প্ৰচেষ্টা নললে আৰু আমি এই কথাটো অসম বিধানসভাত প্ৰত্যেকবাৰে কৈ আছোঁ যে আমাৰ যিটো নেশ্যনেল কেলামিটি ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে অসমৰ গৰাকীভনীয়া সমস্যাটোক অন্তৰ্ভুক্ত কৰিব লাগে অসম বিধানসভাৰ পৰা আমি দুবাৰমান প্ৰস্তাৱ পাছ কৰি দিলোঁ যে এইটো কেন্দ্ৰ চৰকাৰক দি পেলাই যে অসমৰ গৰাকীভনীয়া সমস্যাটোক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে প্ৰতিপন্ন কৰিব লাগে কিন্তু কোনো চৰকাৰে আন্তৰিকতাৰে কাম কৰা নাই আজিলৈকে অসমৰ গৰাকীভনীয়া সমস্যাটোক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে প্ৰতিপন্ন নকৰিলে কোনো চৰকাৰেই কেন্দ্ৰক এই কথাটো বুজাব নোৱাৰিলে অসমীয়া নকৰিলে যাৰ কাৰণে কেন্দ্ৰৰ পৰা যিমান ধন ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে পাব লাগিছিল সেই ধনৰ পৰা আমি অসম বাৰে বাৰে বঞ্চিত হৈ আছোঁ যিয়ে নহওক আজি মোৰ ঢিং সমষ্টিৰো পশ্চিম প্ৰান্তত দুই চাৰিখন গাঁৱত গৰাকীভনীয়া চলি আছে তাতো ইতিমধ্যে মই অসম চৰকাৰক বহুত লাগি প্ৰায় 58 কোটি টকাৰ দুটা স্কীম মই ঢিং সমষ্টিৰ মহামাৰী আৰু বৰ্ষপুৰ চেংচন কৰাইছোঁ ইতিমধ্যে উন্নত গতিৰে কাম চলি আছে আৰু আমি ভাবোঁ যে ইয়াৰ পৰা আপাৰ পৰ্চনত মহামাৰী আৰু ভজাঘাটিত যদি তাৰ প্ৰটেকশ্যনটো হয় হয়তো তাৰ পৰা ডাউন ষ্ট্ৰীমত লাহৰিঘাট সমষ্টিত এটা সুফল ইয়াতো পাব আৰু যিটো নদীৰ মূল খুঁটিটো দুভাগ হৈ পেলাই যিটো চিংৰি পাহাৰৰ পৰা এটা দক্ষিণফালে আহি মহামাৰীত খুন্দা মাৰে এই খুঁটিটো বন্ধ কৰাৰ কাৰণে যোৱাবাৰ মই নিজেও চিফ আমাৰ এছ চি দুই ডিষ্ট্ৰিক্টৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ এছ ডি অ' তেওঁলোকক লৈ নিজে নাৱেৰে গৈ পেলাই ব্ৰহ্মপুত্ৰত তাতে ষ্টাডি কৰিছিলোঁ ডাঙৰ প্ৰজেক্ট বনোৱাৰ কাৰণে মই নিজেও চিফ ইঞ্জিনিয়াৰ তাত যোগাযোগ কৰি আছোঁ তেওঁলোকে পুঁজি কম থকাৰ কাৰণে তেওঁলোকে দিব পৰা নাই বুলি কৈছে মই কালিও পৰহি মোৰ বাজেট বক্তব্যত মই অসম বিধানসভাত কৈছিলোঁ যে জলসম্পদ বিভাগত 1464 কোটি টকা আপোনালোকে ধাৰ্য কৰিছে কমেও 2000 কোটি টকা দিয়ক আৰু আমাৰ এই সমস্যাবিলাক সমাধান কৰক মই বিত্তমন্ত্ৰীক দাবী পৰহিও জনাইছোঁ যিয়ে নহওক এতিয়া চৰকাৰে কিমান আন্তৰিকতাৰে কৰিব নাজানো গতিকে আমি আমাৰ দলৰ মাননীয় সভাপতি মৌলানা বদৰুদ্দিন আজমত চাহাবে তেখেতে ইয়াত 3 লাখ টকামান আগবঢ়াইছে মানে এই লাহৰিঘাট সমষ্টিৰ লোকৰ দুৰ্দশাৰ কাৰণে আৰু ইয়াত ৰাইজে শ্ৰমদান কৰি কিছু বস্তাত মাটি ভৰাই তেওঁলোকে নিজে ইয়াতে এটা তেওঁলোকে বান্ধ কৃত্ৰিম বান্ধ এটা দিব লৈ ৰাইজে নিজে শ্ৰমদান কৰিবলৈ আগুৱাই আহিছে যাতে ইয়াত অন্ততঃ পানীৰ যদি প্ৰবল সোঁতটোক অলপ ভেটা দিব পৰা যায় তেনেহ'লে হয়তো অলপ বালি পৰি পৰি ইয়াতে ফিল্ট্ৰেশ্যন হ'লে ইয়াতে কিছুমান চৰ নতুন কৃত্ৰিম চৰৰ সৃষ্টি হ'ব পাৰে যোৱাবাৰো আমি দেখিছোঁ ইয়াত এইটো এটা সুফল দিছে ইয়াৰ পূৰ্বেও বুঢ়াগাঁও অঞ্চলত ৰাইজে শ্ৰমদান কৰি আগতেও যিবিলাক এনেকুৱা বান্ধ দিছিলে তাৰ সুফল ডাউন ষ্ট্ৰীমত ফিল্ট্ৰেশ্যন হৈ পেলাই কিছু কৃত্ৰিম চৰচৰি সৃষ্টি হোৱা আমি দেখিছিলোঁ গতিকে আমিও আশাবাদী যে আমাৰ মৌলানা বদৰুদ্দিন আজমত চাহাবে যিটো অনুদান আগবঢ়াইছে তাৰ লগতে হয়তো ৰাইজেও কিছু ইয়াৰ লগত সহযোগ কৰিব বুলি কৈছে সকলোখিনি মিলি আৰু ৰাইজৰ শ্ৰমদানটো আটাইতকৈ ডাঙৰ সম্পদ ৰাইজৰ পৰা অনুদান তেখেতসকলে যদি এই কামটো অলপ কষ্ট কৰি কৰাৰ পিছত আমি ভাবোঁ যে ডাউন ষ্ট্ৰীমত ফিল্ট্ৰেশ্যন হৈ পেলাই কিছু কৃত্ৰিম চৰৰ সৃষ্টি হৈ অন্তত সাময়িকভাৱে হ'লেও এটা বাধাৰ সৃষ্টি হ'ব আৰু যাতে গৰাকীভনীয়া আৰু নহওক যিখিনি গ'ল যিমান মানুহ দুৰ্দশাৰ ভুক্তভোগী হৈছে আৰু নতুনকৈ কোনো মানুহৰ চকু পানী আৰু ব্ৰহ্মপুত্ৰৰ পানী একাকাৰ নহওক ইয়াত যাতে পৰিয়ালবিলাকৰ পানী ব্ৰহ্মপুত্ৰৰ পানী একাকাৰ নহওক তাৰ কাৰণে ৰাইজে যে আগুৱাই আহিছে ৰাইজক মই এগৰাকী বিধায়ক হিচাপেই নহয় অসমৰ এগৰাকী নাগৰিক হিচাপে সকলো ৰাইজক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মৌলানা বদৰুদ্দিন আজমল চাহাবৰ মহানুভৱতাৰ কাৰণে তেখেতকো আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ যাতে ৰাইজৰ এই শ্ৰমদানৰ ফলত এই অঞ্চলৰ ৰাইজৰ চকু পানী আৰু ব্ৰহ্মপুত্ৰৰ পানী একাকাৰ হোৱাৰ পৰা যাতে চিৰদিনৰ কাৰণে বন্ধ হয় আমি তাৰ কাৰণে আশা কৰিছোঁ মানৱ বৰদী বৰিচাৰে যে এইটো এটা ভাল কথা লৈছে আমি মানিছোঁ কিন্তু আমি দেখিছোঁ সাধাৰণতে ডিব্ৰুগড়ত যদি গৰাখনীয়া ঘটককৈ এটা টুইট কৰি দিয়ে বেলেগত থাকিলেও অসমৰ বাহিৰত থাকিলেও যে এইটো মই থাকিব পৰা নাই মই আমি চাম তাত মানে যুদ্ধ গতিৰে তাত লাগি যায় কিন্তু আমাৰ দেখিছোঁ লাহৰিঘাট হওক বা মৰাইবাৰী অঞ্চল এইটো ডিস্ক্ৰিমিনেশ্যন এটা আছে এই কথাটো মই দেখিছিলোঁ 2013-14 চনত যেতিয়া